অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ অসমৰ সাংস্কৃতিক বিভাগত ওলোৱা পদৰ বিষয়ে। ইয়াৰ লাষ্ট ডেট হৈছে 31 আগষ্ট। যিবোৰ কেণ্ডিডেটছ এলিজিবল হয় assamguru.comত গৈ বা এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বেছিক ডিটেইলছ কৈ দিওঁ। ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ্ছ, ইয়াত টোটেল 19টা পদ খালী হৈছে। প্ৰথম পষ্টটো হৈছে পাব্লিকেশ্যন এছিষ্টেণ্ট, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 22,000 পৰা 87,000 প্লাছ গ্ৰেড পে 9,400 টকা। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন গ্ৰেজুৱেট হ'ব লাগিব, লগতে ইংলিছ বা আছামিছত মেজৰ থাকিব লাগিব। ইয়াৰ কাৰণে আপোনাৰ জাৰ্ণেলিজিমত 1 বছৰ ডিগ্ৰী থাকিব লাগিব। ছেকেণ্ড পষ্টটো হৈছে ছিনিয়ৰ ফটোগ্ৰাফাৰ, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 22,000 পৰা 87,000 প্লাছ গ্ৰেড পে 9,400। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি যিকোনো বিভাগত গ্ৰেজুৱেট হ'ব লাগিব, লগতে আপোনাৰ ফটোগ্ৰাফীত 1 বছৰৰ ডিপ্ল'মা বা চাৰ্টিফিকেট থাকিব লাগিব আৰু ইয়াতে 3 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। থাৰ্ড ষ্টেজ লাইট অপাৰেটৰ, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 5,200। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, লগতে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। অৱশ্যে ইয়াতে আপুনি জেনেৰেল বা সাধাৰণভাৱে হাই ছেকেণ্ডেৰী পাছ কৰিলে ইয়াতে এপ্লাই কৰিব নোৱাৰে। ফোৰ্থ ড্ৰামা আৰ্টিষ্ট, ইয়াত 5টা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 7,600 টকা। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপুনি যিকোনো বিভাগত গ্ৰেজুৱেট হ'লে আপুনি ইয়াতে এপ্লাই কৰিব পাৰিব, নাইবা যদি পাৰ্ফৰ্মিং আৰ্টছ, ড্ৰামেটিক আৰ্টছ, থিয়েটাৰত যদি আপোনাৰ বেচেলৰ ডিগ্ৰী থাকে তেতিয়াহ'লেও আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। ফিফ্থ জুনিয়ৰ এছিষ্টেণ্ট হেডকোৱাৰ্টাৰ, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 6,200। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপোনাৰ যিকোনো বিভাগত গ্ৰেজুৱেট থাকিব লাগিব, লগতে কম্পিউটাৰ ভালদৰে জনা হ'ব লাগিব আৰু ইয়াতে আছামিজ আৰু ইংলিছত কম্পিউটাৰ টাইপিং স্কিল থাকিব লাগিব। ছিক্স জুনিয়ৰ এছিষ্টেণ্ট, ইয়াত 5টা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 6,200। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন যিকোনো বিভাগত আপুনি গ্ৰেজুৱেট হ'ব লাগিব, লগতে কম্পিউটাৰ ভালদৰে জনা হ'ব লাগিব আৰু ইয়াতে আছামিজ আৰু ইংলিছত কম্পিউটাৰ টাইপিং স্কিল থাকিব লাগিব। ছেভেণ্থ ডেমনষ্ট্ৰেটৰ অফ সত্ৰীয়া নৃত্য, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 7,600 টকা। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন সত্ৰীয়া ডান্সত আপোনাৰ বেচেলৰ ডিগ্ৰী থাকিব লাগিব, লগতে 5 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। এইট একম্পেনিষ্ট তানপুৰা, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 5,200। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন মিউজিক ইন ভোকেলত আপোনাৰ বেচেলৰ ডিগ্ৰী থাকিব লাগিব, লগতে 5 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। নাইন্থ একম্পেনিষ্ট তবলা, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 5,200। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন মিউজিক ইন তবলাত বেচেলৰ ডিগ্ৰী থাকিব লাগিব, লগতে 5 বছৰৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। টেন্থ লাইব্ৰেৰী এছিষ্টেণ্ট, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 6,200। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন আপোনাৰ যিকোনো বিভাগত গ্ৰেজুৱেট হ'ব লাগিব, লগতে কম্পিউটাৰ ভালদৰে জনা হ'ব লাগিব, ইয়াতে আছামিজ আৰু ইংলিছত কম্পিউটাৰ টাইপিং স্কিল থাকিব লাগিব। ইলেভেণ্ট ইনষ্ট্ৰাক্টৰ অফ গভ্ট কলেজ, ইয়াত এটা পদ খালী আছে। ইয়াৰ কাৰণে দৰমহা 14,000 পৰা 60,500 প্লাছ গ্ৰেড পে 7,600। ইয়াৰ কাৰণে কোৱালিফিকেশ্যন ভিজুৱেল আৰ্ট পেইণ্টিঙত আপোনাৰ ডিগ্ৰী থাকিব লাগিব। এই প্ৰত্যেকটো পদৰ কাৰণে বয়স 18 বছৰৰ পৰা 38 বছৰৰ ভিতৰত বয়সৰ সময়সীমা দিয়া হৈছে। অৱশ্যে SC ST কাৰণে 5 বছৰ আৰু OBC কাৰণে 3 বছৰ ৰেহাই থাকিব। ইয়াতে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ আপুনি দিব নালাগে। ছিলেকশ্যন প্ৰচেছ আপোনাৰ ৰিটেন টেষ্ট, কম্পিউটাৰ টেষ্ট আৰু প্ৰেক্টিকেল টেষ্ট লৈ ছিলেকশ্যন কৰা হ'ব। এপ্লাই কৰাৰ কাৰণে আপুনি আপোনাৰ লাগতিয়াল ডকুমেণ্টছসহ ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লিকেশ্যন ফিল আপ কৰি আপুনি ইয়াত থকা এড্ৰেছ মতে আপুনি পঠাব লাগিব।
ইয়াত চাওক এড্ৰেছটো দিয়া আছে ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ্ছ আসাম আমবাৰী গুৱাহাটী 781001। এইটো আপুনি 31 আগষ্টৰ ভিতৰত পঠাব লাগিব। সবিশেষ এডভাৰ্টাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.comত ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।